Hello guys, welcome back to my YouTube channel Deepshika Kashyap Official. আপোনালোকে সকলোৱে জানে নহয় যে যোৱা 11 তাৰিখে মোৰ জন্মদিন আছিলে তে তাৰে কিছুমান মুহূৰ্ত আপোনালোকক দেখাওঁ যত মোৰ ফেমিলি মেম্বাৰছে মোৰ কাৰণে এটা সারপ্রাইজ বার্থডে প্ল্যান কৰিছিলে ডেকোৰেশ্বনটো কি ধুনীয়া লাগিছে নহয় জানো ৱাও ইমান ধুনীয়াকৈ কৰিছে মোৰ ভণ্টিয়ে মোৰ বাৰ্থডে গোটেই থিমটো মোৰ ভণ্টিহঁতে পাৰ্পল কালাৰৰ ওপৰত বেচ কৰি কেনে কৰিছিলে যিহেতু পাৰ্পল ইজ ওৱান অফ মাই ফেভৰেট কালাৰ কেকটো দেখিছেনে ইভেন দ্য কেকটো মোৰ ছিষ্টাৰ ইন লয় মোৰ কাৰণে পাৰ্পল বনাইছে কেকৰ ফ্লেভাৰটো আছিলে হোৱাইট চকলেট আৰু যিহেতু চকলেট মোৰ বহুত ফেভৰেট হয় সেইকাৰণে একদম পূৰা হেভিলি লোডেড কৰি কেনে বনাইছিলে বায়ে মোৰ কাৰণে কেকটো থেংক ইউ চ' মাছ মাম্মাছ কেক ৱৰ্ল্ড আপোনালোকে যদি এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া আৰু টেষ্টি য়াম্মি কেক যদি আপোনালোকৰ স্পেচিয়েল অকেজনৰ কাৰণে বিচাৰে তেনেহ'লে তাইৰ পেজ মাম্মাছ কেক ৱৰ্ল্ড যিটো মোৰ ছিষ্টাৰ ইন লৰ পেজ হয় আপোনালোকে তাতে তাইক ফ'ল' কৰিব পাৰে মই যেনেকৈ বেড টাইম মোৰ সদায় 9:30-10 ইজ মাই বেড টাইম তে মই শুবলৈ গুচি গৈছিলোঁ তাৰপিছত হঠাতে মোক যেতিয়া মানে 12 বজাত ইহঁতি ঘপককৈ দৰ্জা খুলি ইভেন দ' আই ৱাজ আনএৱেৰ যে মোৰ হাজবেণ্ডটো সেই ছাৰপ্ৰাইজৰ লগত জড়িত হৈ আছিলে তে হঠাতে ইহঁতি দৰ্জাটো খুলি কেনে মোক ঘপককৈ মাতি কেনে এনেকৈ উঠাই লৈ আহিলে এণ্ড আই ৱাজ চ' অ'ভাৰৱেলম টু চি দেৰ মানে ইহঁতি মানে যিটো মোৰ কাৰণে মানে কৰিছে আই ৱাজ ৰিয়েলি মানে ইট ৱাজ আনএক্সপেক্টেড ধুনীয়া অকণমান টাইমত ডেক'ৰেশ্যন কৰি মেলি মোৰ কাৰণে এনেকুৱা এটা ছাৰপ্ৰাইজ প্লেন কৰিছে আই ৱাজ জাষ্ট মানে কি কওঁ আৰু নো ৱৰ্ডছ চাইছেনে মোৰ হাজবেণ্ডক মই কেক কাটোতে কেনেকুৱা মোৰ লগত ধেমালি কৰি আছে সি সদায় তেনেকুৱা চ' এয়াই আছিলে মোৰ বাৰ্থডে আই মিন 10th December নাইটৰ চেলিব্ৰেশ্যন যিটো মোৰ ফেমিলি মেম্বাৰছে মোৰ কাৰণে কৰিছিলে থেংক ইউ নেহা টুকু দিদি এণ্ড মাই চুইটহাৰ্ট মাই মম আহিদ মাইনা টিয়া And yes, thank you everyone for watching it.